অন্যায় দেখিও নেদেখাৰ ভাওজৰি থকাৰ সমান দুষ্কৰ্ম একো হ'ব নোৱাৰে। আনৰ প্ৰতি কৰা অন্যায় দেখিও যদি নীৰৱ হৈ থাকে তেন্তে নিজেও পৰিণাম ভোগ কৰিব লাগিব। ন্যায়ৰ সপক্ষে মাত মাতিব পৰাজনৰহে নিজৰ বাবেও ন্যায় দাবী কৰাৰ অধিকাৰ আছে। এই কথাখিনি আমি কোৱাৰ কাৰণ অৱশ্যে আছে। শেহতীয়াকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰফেচাৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে অপমানিত বোধ কৰি ফেচবুকত ক্ষোভ উজাৰিছে। কাৰো নাম অৱশ্যে সন্দিকৈয়ে উল্লেখ কৰা নাই, কিন্তু সন্দিকৈৰ কথাৰ পৰা স্পষ্ট হৈছে অৱসৰৰ পূৰ্বেই ননিগোপাল মহন্তই ভি চি হিচাপে শপত লোৱাৰ বাবে তেওঁ অপমানিত হৈছে। পিছে সেইজন ভি চি প্ৰতাপজ্যোতি সন্দিকৈয়ে নিজৰ কাৰ্যকালত কোনো চৰকাৰী সিদ্ধান্তৰে বিৰোধিতা নকৰিলে। ছমাহ পূৰ্বে বিশ্ববিদ্যালয়ত চৰকাৰে নিযুক্তি বন্ধ কৰিবলৈ তেওঁলৈ পত্ৰ প্ৰেৰণ কৰা বুলি সন্দিকৈয়ে এতিয়া সদৰি কৰিছে। অৰ্থাৎ ছমাহ পূৰ্বেই তেওঁ হৈ পৰিছিল নিযুক্তিৰ ক্ষমতাহীন ভি চি। তথাপি চৰকাৰৰ ভয়ত সেই কথা সন্দিকৈয়ে নকলে। এতিয়া কিন্তু ৰাজহুৱা অপমানৰ পিছত মুখ খুলিছে সন্দিকৈয়ে। অৰ্থাৎ নিজৰ প্ৰতি অন্যায় হোৱাৰ পিছতহে কথা ক'বলৈ তেওঁৰ সাহস হৈছে। শিক্ষাবিদ হিচাপে প্ৰতাপজ্যোতি সন্দিকৈৰ কৃতিত্ব অতুলনীয়, কিন্তু মুৰব্বী হিচাপে তেওঁৰ দুৰ্বলতা এতিয়া গোপন হৈ থকা নাই। ক্ষমতা হেৰুৱাইহে জীৱনৰ প্ৰতি নিৰ্মোহ হৈছে সন্দিকৈ। ক্ষমতাত থকাৰ সময়ত তেওঁ কিন্তু আছিল এজন মাত্ৰ স্তাৱক। নিউজ ডেস্ক, বাৰ্তা।